এইখন আমাৰ চাংচাৰি জলা গাঁও হয়। এওঁ মহম্মদ কলু আহমেদ, এওঁক আমি মাজে মাজে কুচিয়া বুলিও কওঁ, মাতোঁ। এওঁ খুব ভালে ল'ৰা। এওঁৰ লগত আছে এওঁ মহম্মদ মাথা আলি। এওঁ যিমান যি হ'লেও তাৰমানে বয়সত বহুত সৰু, কিন্তু ইয়াৰ মাথা হিচাপত ই বহুত বাঢ়ি গৈছে। ই ৰেগুলাৰ 1-5 কেজি ধানৰ চাউল লগা হয়। 5 কেজি ধানৰ চাউল আৰু ই গোচ মাছ নহ'লে ভাত নাখায়। ইয়াৰ মাকে তাইকাৰণে তাক সদায় মাৰে, কিন্তু পঢ়া শুনা দি গাধা, পঢ়া শুনা ভালৰ পৰা একো নাই। এওঁ মহম্মদ কুচু আহমেদলৈ অলপমান কথা আগবঢ়াব বিচাৰিছোঁ মই। হেল্ল' মহম্মদ কলু আহমেদ, আপোনাৰ বিয়া বাৰীৰ বিষয়ে কিবা কথা বিচাৰে? আপুনি কেনেকৈ মেট্ৰিকটো ফেইল কৰিলে পঠাম বাৰু? এনে কৈছোঁ যা যি নহওক বাৰু, তাৰ লম্পেণ্টটো ফটা দেখিছে আপোনালোকে, আঁঠুত কিবা ৰং মাৰি থৈ দিছে, মায়েকৰ সময়ত ৰঙা ফিটা মাৰিছিল, তাৰে ডাক পৰি গ'ল। যি নহওক আৰু, মই আপোনালোকক এইখিনি কথা ক'লোঁ। তেওঁৰ কাৰণে যদি কিবা কাম যদি পায় আপোনালোকে এই নম্বৰত যোগাযোগ কৰিব, যেনেকৈ নহওক এক কামত সুমে দিয়া হ'ব।